Arazi Diari 2.0, Itimat his Nato Quajarzi Porica, Porica, Kizuhorbis at Armhobo, Porica Kendra Bahiro, Itia Poricati, and Honor Birua Porlocito Jose Arcotcoti and Yapota Bessoni Mazot, Nutun guidelines on Ukuri Nutun Sopi, Nukuri, Bortaman, Poricati Hokola, Bortin Hobolo, Grohor Jose, Ya Horbobi Hot, Rajo Sarkar, Horbobi Hot Nizuki Poricar, Dito Pajari Poricat, Arazi Dubella Poricatibo, Gotige, Dubella Poricarabe, Hazu Jose Poricati Hokol, Arabiapok, Niapota Bessoni Mazot. কটকটিয়া পটার মাজত অনুষ্ঠিত হবলৈ গৈ আছে রাজ্য চৰকাৰৰ সৰ্ববৃহৎ নিযুক্তি পৰীক্ষাৰ দ্বিতীয়টো পৰ্যায় আৰু ইতিমধ্যে আমি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা দেখুৱাছো ছবি যে সকলোতে আজি এনে ধৰণৰ এখন ছবি দেখিবলৈ পোৱা গৈছে যত নিৰাপত্তা আৰু এনে ধৰণৰ স্বচ্ছ নিকা হোৱাৰ বাবে হবলৈ যে পৰীক্ষা অনুষ্ঠিত হ'ব কৰিবলৈ ৰাজ্য চৰকাৰ বদ্ধপৰিকৰ হৈছে গতিকে কোনো ধৰণৰ যাতে হুৰুঙা বা বেমেজালি বা খুদ যাতে ৰৈ না যায় তাৰ বাবে প্ৰতিটো পৰীক্ষা কেন্দ্ৰৰ বাহিৰত এনে ধৰণে Hari Hari Koi Porikati Hokol, Grohor Jose, Homantra Habe, Azir E Porikat, Porikati Hokole, Nizorogo, Prostokakot Kalue, Hibo Paribo, Prostokakot Kalue, Hibo Paribo, Hiata, Delukobabe Hal Kobor, Aru Dimonhe, Gedbur, Notunzi Guidelines, Dia Joseke Guidelines, Unukuri, Unutanor Electronics, Hamogri, Teluke Pitolo, Luzabon Waribo, Internet, Dimonhe Korton, Kuridia Jose at a Prostokakot, Bahirel Nohoi, Tenant Honor, Kunun Honor Batteries at a Nulai, Hebabe, Internet Heba, Azi, Need Hide of Homer, Purbe, Cotton, Coridia Hull, Hardig Hall, Sula, Pinhizabon Waribot, and then Hornidihona Dia Hussel, Zuta Pinhat, Nikhegaru Kora Hussel, Zuta Muzazi to Talasi Solat Kisu, which are Honmukin Hoyer, Bigoto, Baror Dores, and then Honor Muhilar Catrot, Kisu Kisu, which are Honmukin Hussel, Muhila Poricati Hokol, Tarabetel Kovizu, Tapon Kursel, Hamazic Matamate Hogba, Bibina Matamajoriote, Notike Ebert, and then Horne, Notuna Sopidia Hussels at a Muhila, the Hokol Poricati Takatelugazodi, Nibi Saret, Tehatelugo Talasi, and then Solabon Waribok into আর কাপুরৰ ভিতৰত তেওঁলোকক তালাচী চলোৱা হ'ব আৰু মহিলা পৰীক্ষাৰ্থীসকলক মহিলা আৰক্ষীয়ে তালাচী চলাব পুৰুষক পুৰুষে তালাচী চলাব তেনে পুৰুষ পৰীক্ষাৰ্থী পুৰুষ আৰক্ষীয়ে তালাচী চলাব তেনে ধৰণৰ কেতবোৰ নতুন এছপি জারি কৰা হৈছিল আৰু মুখ্যমন্ত্ৰী গৰাকীয়ে কালিৰ দিনটোত ফেচবুক লাইভৰ জৰিয়তে আজিৰ দিনটোৰ পৰীক্ষাৰ্থীসকলক শুভেচ্ছা জ্ঞাপন কৰিছে লগতে কেতবোৰ তেওঁ কথা উল্লেখ কৰিছে যাতে কোনো ধৰণৰ খুদ যাতে ৰৈ না যায় তাৰ বাবে কেনে ধৰণে পৰীক্ষা এবাৰ অনুষ্ঠিত কৰা হল তাৰ কিছু তেও আভাস দিলে সেই ফেচবুক লাইভৰ জৰিয়তে আসাম ডাইৰেক্ট ৰিক্রুইটমেন্ট এক্সামিনেচনৰ দুই বেলা পৰীক্ষা আছে মই পোনপ্ৰথমে পৰীক্ষাৰ্থী সকললৈ মোৰ বহুত বহুত শুভকামনা যাচিছো সমস্ত ৰাজ্য চৰকাৰ বৰ্তমান ব্যস্ত হৈ পৰিছে যাতে অহাকালি পৰীক্ষাটো আমি অতি সুকলমে পাৰ কৰিব পাৰো প্ৰথমবাৰ পৰীক্ষাটো খুব ধুনিয়াকৈ পাৰ হৈ গ'ল আৰু দ্বিতীয়বাৰৰ বাবে এই পৰীক্ষাটো সুকলমে পাৰ কৰিবৰ বাবে আমি সকলো প্ৰকাৰৰ চেষ্টা অব্যাহত ৰাখিছো যোৱাকালি পৰীক্ষাৰ বাবে কেইটামান আমি নতুন ব্যৱস্থা কৰিছো ইতিমধ্যে আপোনালোকে গম পাইছে এই ব্যৱস্থাবিলাকৰ ভিতৰত অন্যতম হ'ল যে এইবাৰ পৰীক্ষা শেষ কৰাৰ পিছত আপোনালোকে নিজৰ কোৱেশ্চন বুকলেটখন ঘৰলৈ উভতাই লৈ আহিব পাৰিব খালি ভুলতে ওএমআৰ শীটখন লৈ নাহিব কোৱেশ্চন পেপাৰখনহে লৈ আহিব আৰু কোৱেশ্চন পেপাৰখন লৈ আহিলে ঘৰত আপোনালোকে পৰীক্ষাৰ্থীসকলে চাবও পাৰিব যে কোনটো শুদ্ধ উত্তৰ কৰিলো কোনটো শুদ্ধ উত্তৰ কৰা নাই আৰু আমাৰ যোৱাবাৰ ফ্ৰিস্কিংক লৈও কিছু বিশেষকৈ নলবাৰী ছাত্ৰী এগৰাকীয়ে কিছু প্ৰশ্ন উত্থাপন কৰিছিল আমি এখন সুন্দৰ এছপি দিছো মই ভাবো যে এইবাৰ নিশ্চয় তেনেকুৱা কোনো সমস্যা নাথাকিব পৰীক্ষাটো ভালে ভালে হৈ যাওক পৰীক্ষাৰ্থীসকলক শুভেচ্ছা জনাইছো তৃতীয় শ্ৰেণীৰ পৰীক্ষা শেষ হৈ যোৱাৰ লগে লগে অক্টোবৰ মাহৰ শেষত আমি চতুৰ্থ শ্ৰেণীৰ পৰীক্ষাসমূহ পতাৰ কাম আৰু এটা মই নতুন কথাও ক'ব খুজিছো যোৱাবাৰ যি পৰীক্ষা হৈ গ'ল মই যোৱাবাৰ ফেচবুক লাইভত আপোনালোকক কৈছিলো যে তাৰ আমি
OMR seatটো কোনোবাই যদি বিচাৰে আমি তেওঁলোকক দি দিম। বৰ্তমানলৈকে 47,000 ছাত্ৰ-ছাত্ৰীয়ে OMR seat বিচাৰি সেবালৈ নিজৰ আবেদন পঠিয়াইছে আৰু তাৰে 32,000 ছাত্ৰ-ছাত্ৰীক ইতিমধ্যে আমি OMR seat উভতাই দিলোঁ। যোৱাকালি আজি ৰাতিপুৱাই বুলি ক'ব লাগিব, যোৱাকালি হোৱা নাই। এনচাৰ স্ক্ৰিপ্ট এনচাৰ কিউ আমি প্ৰথম পৰীক্ষাৰ আপলোড কৰি দিছোঁ। দুজন ছাত্ৰই এনচাৰ কিউৰ ওপৰতো 500-500 টকা জমা দি তেওঁলোকে এটা দুটা পৰীক্ষাৰ প্ৰশ্নৰ উত্তৰৰ ওপৰত কিছু পৰামৰ্শ দিছে। আমি এই গোটেইবিলাকো বিবেচনা কৰি চাম। কুৱেশ্যনৰ বুকলেট ঘৰত লৈ যোৱাই হওক, OMR seat আপোনালোকক উভতাই দিয়াই হওক, বা এনচাৰ কিউ আপোনালোকক পৰ্যালোচনা কৰাৰ সুবিধা দিয়াকেই হওক, স্বচ্ছতাৰ ক্ষেত্ৰত কৰিবলগীয়া আমি আটাইবোৰ কৰিছোঁ। এতিয়া মাত্ৰ আপোনালোকে খুব ভাল কৰি পৰীক্ষা দিয়ক, মই শুভকামনা জনাইছোঁ। আৰু এয়া আছিল মুখ্যমন্ত্ৰীগৰাকীৰ শুভেচ্ছা বাৰ্তা। আৰু ইতিমধ্যেই আৰু পৰীক্ষা অনুষ্ঠিত হ'বলৈ মাজত মাত্ৰ কিছু সময় বাকী আছে। পূৰ্বৰ দৰে এইবাৰো ইণ্টাৰনেট সেৱা কৰ্তন কৰি দিয়া হৈছে। দুইবেলা পৰীক্ষা অনুষ্ঠিত হ'ব। 9 বজাৰ পৰা আজি স্নাতক পৰ্যায়ৰ পৰীক্ষা আৰু এই পৰীক্ষাৰ বাবে এনেধৰণে এতিয়া পৰীক্ষা কেন্দ্ৰৰ বাহিৰত যথেষ্ট ভিৰ হোৱা পৰিলক্ষিত হৈছে। যান জঁটৰ কিছু প্ৰান্তত যান জঁটৰ বাবেও বহু পৰীক্ষাৰ্থী এতিয়াও আবদ্ধ হৈ থাকিবলগীয়া হৈছে বিভিন্ন প্ৰান্তত। আৰু এনেধৰণে এতিয়া নিৰ্ধাৰিত সময়ৰ 2 ঘণ্টাৰ পূৰ্বে ইণ্টাৰনেট কৰ্তন কৰি দিয়া হ'ল আৰু ইতিমধ্যেই পৰীক্ষা কেন্দ্ৰৰ বাহিৰত এনেধৰণৰ এটা পৰিৱেশ দেখিবলৈ পোৱা গৈছে আৰু দীঘলীয়া শাৰী পৰীক্ষা কেন্দ্ৰসমূহৰ বাহিৰত। আৰু আজি দুইবেলা পৰীক্ষা থাকিব। 1:30 পৰা HSLCৰ পৰ্যায় পৰীক্ষা আৰু 9 বজাৰ পৰা আজি স্নাতক পৰ্যায়ৰ ADRE পৰীক্ষা অনুষ্ঠিত হ'ব। ADRE 2.0 নতুন SOP অনুসৰি এই পৰীক্ষাত অৱতীৰ্ণ হ'ব ৰাজ্যৰ 7 লাখৰ অধিক পৰীক্ষাৰ্থী। পৰীক্ষাটো যিহেতু নিকালভাৱে পাতিবলৈ চেষ্টা কৰিছে তাৰ বাবে তালাচীটো দৰকাৰী হয়, কিন্তু অলপমান মানে ৰেহাই দিয়াটো জৰুৰী। যেনেকৈ নিউজত ওলাইছিলে তেনেকুৱা ধৰণে নকৰি অলপমান সহজভাৱে যদি কৰে তেতিয়া সুবিধা হয়। আৰু আহিছোঁ আৰু এফা শাখালৈ প্ৰিপেৰেশ্যন কৰি আহিছোঁ কলিয়াবৰ। তালাচীৰ ক্ষেত্ৰতো আৰু ইমান কঠোৰভাৱে লেডিছক কৰাটো মই কিন্তু উপযুক্ত বুলি নাভাবোঁ দেই। মই যোৱাবাৰো শুনিছোঁ বোলে বহুত হেৰি কৰি পেলাই বহুত হাৰ্ডকৈ চাইছে লেডিছসকলক, কিন্তু ইমান লেডিছসকলক ইমান হাৰ্ডকৈ চোৱাৰ প্ৰয়োজন নাই সেইবুলিহে ভাবোঁ দেই মই। কিন্তু চৰকাৰে এতিয়া কি ভাবি কেনেধৰণে কৰিছে সেই বিষয়ে মই আৰু কি ক'ম আপোনাক। বহুত প্ৰিপেৰেশ্যন মানুহবোৰৰ, মানে ল'ৰা ছোৱালীবোৰৰ, যাতে চবৰে এক্সামবোৰটো ভাল হওক, নিকা আৰু চকচকে যাতে যাওঁ। যিহেতু যোৱাবাৰৰ এক্সামত যাতে 15 তাৰিখৰ এক্সামত বহুত কিবা কিবি ওলাইছিলে যাতে তেনেকুৱা নহয়। কিছুমান চেণ্টাৰত হৈছে কিন্তু কিছুমান চেণ্টাৰত হোৱা নাই। ত' সেয়াই চবতে ভালকৈ এক্সামটো দিয়ক। তাকে চলাইছিলোঁ মই, মানে ছেকেণ্ড টাইম দিছোঁ, আগতে তেনেকৈ দি পোৱা নাই। আগত 15 তাৰিখৰ এবাৰ আৰু এবাৰ ছেকেণ্ড টাইম হয় দিছিলোঁ। এইটোৰে থাৰ্ড গ্ৰেডতো দিয়ে, মানে আছে, ঠিকে আছে। প্ৰিপেৰেশ্যন ইমান কৰা নাই বাৰু, আছে আৰু আশা কৰিব। এইটো চৰকাৰী চাকৰি এটাৰ বহুত প্ৰয়োজন আৰু, কাৰণ চাকৰি নহ'লে আপোনাৰ এনেকুৱা হৈ গৈছে। আপোনাৰ বেচিক যিখিনি আমি প্ৰাইভেট জব কৰোঁ ন, ইমান আমাৰ চেলাৰিও নহয়। ত' তেনেকুৱা ধৰণৰ চৰকাৰী এটাৰ বহুত দৰকাৰ, মানে চৰকাৰী চাকৰি। সকলে নিজৰ ডিচিপ্লিনটো মেইনটেইন কৰিব লাগে বুলি ভাবোঁ। লগতে আপোনাৰ ইয়াতে যিটো কৰ্তৃপক্ষ আছে আমাৰ, তেওঁলোকেও নিজৰ ডিচিপ্লিনটো মেইনটেইন কৰিলে ভালকৈ আৰু পৰিপাটিকৈ হৈ যায় এক্সামটো। এইবাৰ পানী বটল আনিবলৈ দিছে, এইবাৰ কিছু কিছু ক্ষেত্ৰত অলপ ভালো হৈছে, ভালেই পাইছোঁ। কিন্তু এইবাৰ যিখিনি হেৰি দিছে ৰুল ৰেগুলেশ্যনখিনি ঠিকেই আছে, তাৰমানে পৰীক্ষাৰ্থীৰ কাৰণে। আৰু বিভিন্ন পৰীক্ষা কেন্দ্ৰৰ বাহিৰৰ পৰীক্ষাৰ্থীসকলৰ ইয়াৰ প্ৰতিক্ৰিয়া। আৰু পুনৰবাৰ আমি তিতাবৰলৈ যাম। অনমোল আছে আমাৰ সৈতে পৰীক্ষা কেন্দ্ৰৰ বাহিৰত। অনমোলে দেখুৱাব এইখিনি মুহূৰ্তত পৰীক্ষা কেন্দ্ৰৰ বাহিৰত কেনেধৰণে পৰিৱেশ আগবঢ়াই লৈ যোৱা হৈছে বা কেনেধৰণৰ ব্যৱস্থাৰ জৰিয়তে পৰীক্ষাৰ্থীসকলক সোমাবলৈ দিয়া হৈছে। অনমোল, হয়, আজি যি তৃতীয় বৰ্গৰ লিখিত পৰীক্ষা অনুষ্ঠিত হ'ব তাক লৈ যথেষ্ট কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি থৈছে। মই সামগ্ৰিক দৃশ্য নিউজ18 অসম নৰ্থইষ্ট দৰ্শকক দেখুৱাম। মই বৰ্তমান উপস্থিত আছোঁ দয়াং ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলত আৰু সামগ্ৰিক দৃশ্য আমাৰ দৰ্শকসকলক পোনে পোনে দেখুৱাইছোঁ। যি নতুন SOP লৈ পিনি পৰীক্ষা অনুষ্ঠিত হ'ব তাক লৈ যথেষ্ট তৎপৰ হৈছে গোলাঘাট জিলা প্ৰশাসন। আৰু এনেদৰে হাফ শ্বাৰ্ট আৰু চেণ্ডেল পৰিধান কৰিবলৈ তেওঁলোকে কৈছিলে আৰু
নিরাপত্তা যথেষ্ট কটকটিয়াকে গড়ি তোলা হয়েছে। মই সামগ্রিক দৃশ্য দেখাইছো আমার দর্শকক নিউজ 18 অসম নর্থ ইষ্টৰ দর্শকক। এনেদরে যে পরীক্ষার্থী সকল আছে তেওঁলোকে ভিতরলে প্রবেশ করা দেখা গৈছে আর তন্ন তন্নকে যিসকল বিষয়া নিয়োগ হয়ে আছে তেওঁলোকে পরীক্ষা করা দেখা গৈছে। কারণ কোনো যাতে অপ্রীতিকর পরিস্থিতি নহয় তার বাবে যথেষ্ট হস্তম হয়ে আছে আর পরীক্ষার্থী সকল আছে তেওঁলোকৰ পৰা মন্তব্য পুনে পুনে লম। দাদা প্রথমে আপনার শুভেচ্ছা জ্ঞাপন করছো, ধন্যবাদ। আজি আপনাদের লিখিত পরীক্ষা দিবলৈ যে কোপ আহিছে? মই বাদুলিপার। হয়, নতুন এসপি মাজত লিখিত পরীক্ষা অনুষ্ঠিত হব কেনে? হয় হয়, যথেষ্ট ভাল প্রশাসনে এই ব্যবস্থা লৈছে আর আমি প্রশাসনের এই ব্যবস্থাক আমি যথেষ্ট প্রশংসা জানাইছো। আর বিভিন্ন ধরনের ইমানখিনি লোক ছলী আশা প্রত্যাশা সরকারে পূরণ করব বলে আমার বিশ্বাস। ধন্যবাদ। হয়, যথেষ্ট সুন্দর মন্তব্য। আর বিভিন্ন জন পরীক্ষার্থীর লগত আছে তেওঁলোকৰ অভিভাবক সকল আছে তেওঁলোকৰ মন্তব্য লম। আর CRPF বাহিনী নিয়োগ করা হয়েছে ইয়াত, কারণ কোনো অপ্রীতিকর পরিস্থিতি নহয় তার বাবে CRPF বাহিনীর লগতে অসম আরক্ষীর লোক সকল সষ্টম হয়ে আছে। আর যে দয়াং সিনিয়র সেকেন্ডারি স্কুল আছে তাত তেওঁলোকে পরীক্ষাটি প্রবেশ করেছে এই মুহূর্তত। মই অভিভাবক সকল আছে তেওঁলোকৰ পৰা মন্তব্য লম আর এক সুন্দর যাতে এই পরীক্ষাটি অনুষ্ঠিত হয় তার বাবে সকলে তৎপর হয়ে আছে, জেলা প্রশাসন তৎপর হয়ে আছে আর তেওঁলোকৰ মন্তব্য লম। দাদা প্রথমতে আপনার আপনার জানাইছে শুভেচ্ছা জ্ঞাপন করছো। আর সুন্দর মুহূর্ত, নিরাপত্তা যথেষ্ট কটকটিয়া করে গড়ে তোলা আছে, নতুন এসপির মাজত পরীক্ষা অনুষ্ঠিত হবো, কি কব এই মুহূর্ত? ভাল লাগিছে, এনে ধরনের তেখেতে পাতক আর ভবিষ্যতেও এনে ধরনের এইবর অনুষ্ঠান হয়ে থাক, মানে বিরাটে ভাল লাগছে। কারণ যেটু মানে আমি রঙাজানো পাই এই একটা মানে নিরাপত্তাটো দেখা পাইছো, ইমান ভাল লাগছে। সুন্দর কোনো মানে আপনার হেৰি নাই, গেদারিংয়ের হেৰিটো নাই, একদম ধুনিয়াকে চলি আহিছো। আর পরীক্ষা ভালে কুশলে হয়ে যাক, আমার সকলকে শুভেচ্ছা থাকিলে এনে ধরনের মুখ্যমন্ত্রী ডাঙরিয়া এনে ধরনের পাতি থাকুক, এনেকাবর ভবিষ্যতলে হয়ে থাকলে লড়াছালীখিনি একটা ভাল পদক্ষেপ হব, মানে ভাল লাগিছে। আর আর নিযুক্তি পরীক্ষার প্রার্থীর ছখন বিশেষ রেলের ব্যবস্থা, কামাখ্যা জংশনের আলিপুরদুয়ারও বিশেষ রেল ব্যবস্থা, গুয়াহাটি স্টেশনের আলিপুরদুয়ার বিশেষ রেলের ব্যবস্থা করা হয়েছে, নারেঙ্গী মরিয়নির মাজত বিশেষ রেলের ব্যবস্থা করা হয়েছে, গুয়াহাটি হয়বরগাঁওয়ের মাজত বিশেষ রেলের চলাচল হব, শিলচর হাইলাকান্দির মাজত হব বিশেষ রেল সেবা, কামাখ্যা জংশনের আলিপুরদুয়ার বিশেষ রেলের ব্যবস্থা করা হয়েছে, গুয়াহাটি স্টেশনের আলিপুরদুয়ার বিশেষ রেলের ব্যবস্থা করা হয়েছে। আজির এই পরীক্ষার নারেঙ্গী মরিয়নির মাজত বিশেষ রেলের ব্যবস্থা, গুয়াহাটি হয়বরগাঁওয়ের মাজত বিশেষ রেলের চলাচল করব, গুয়াহাটির বিয়লি 3:50 আলিপুরদুয়ার উভতিব রেলখন, কামাখ্যা জংশনের আলিপুরদুয়ার বিশেষ রেল, কামাখ্যার বিয়লি 3:00 আলিপুরদুয়ার উভতিব রেল, নারেঙ্গী মরিয়নির মাজত বিশেষ রেলের ব্যবস্থা, আজি নারেঙ্গীর বিয়লি 3:30 মরিয়নিল উভতিব রেলখন, গুয়াহাটি হয়বরগাঁওয়ের মাজত বিশেষ রেলের চলাচল, বিয়লি 3:00 হয়বরগাঁওল উভতিব রেল, শিলচর হাইলাকান্দির মাজত বিশেষ রেল সেবা, বিয়লি 3:30 শিলচরের হাইলাকান্দিল উভতিব রেলখন, নিউ বঙাইগাঁও আলিপুরদুয়ার মাজত বিশেষ রেল ব্যবস্থা, বিয়লি 5:50 নিউ বঙাইগাঁওয়ের আলিপুরদুয়ার উভতিব রেলখন। এনে ধরনের ছখন বিশেষ রেলের ব্যবস্থা এই ডিআরই প্রার্থীর বাবে করা হয়েছে, যাতে পরীক্ষার্থী সকলে নিশ্চিন্ত মনে পরীক্ষা দিয়ে ঘরমুয়া হব পারে। আর সেই নিযুক্তি পরীক্ষার প্রার্থীর বাবে ছখন বিশেষ রেলের ব্যবস্থা করা হয়েছে। পুনর্বার জানাইছো যে কামাখ্যা জংশনের আলিপুরদুয়ার বিশেষ রেল দিয়া হয়েছে, গুয়াহাটি স্টেশনের আলিপুরদুয়ার বিশেষ রেল, নারেঙ্গী মরিয়নির মাজত বিশেষ রেলের ব্যবস্থা, গুয়াহাটি হয়বরগাঁওয়ের মাজত বিশেষ রেলের চলাচল, শিলচর হাইলাকান্দির মাজত বিশেষ রেল সেবা, নিউ বঙাইগাঁও আলিপুরদুয়ার মাজত বিশেষ রেল, গুয়াহাটি স্টেশনের আলিপুরদুয়ার বিশেষ রেলের ব্যবস্থা করা হয়েছে, গুয়াহাটির বিয়লি 3:50 আলিপুরদুয়ার উভতিব রেলখন, কামাখ্যা জংশনের আলিপুরদুয়ার বিশেষ রেল ব্যবস্থা, কামাখ্যার বিয়লি 3:00 আলিপুরদুয়ার উভতিব রেলখন, নারেঙ্গী মরিয়নির মাজত বিশেষ রেলের ব্যবস্থা করা হয়েছে, আজি নারেঙ্গীর বিয়লি 3:30 মরিয়নিল উভতিব রেলখন, গুয়াহাটি হয়বরগাঁওয়ের মাজত বিশেষ রেলের চলাচল হব, বিয়লি 3:00 হয়বরগাঁওল উভতিব রেলখন, শিলচর হাইলাকান্দির মাজত বিশেষ রেল সেবা অব্যাহত হব আর বিয়লি 3:30 শিলচরের হাইলাকান্দিল উভতিব রেলখন, নিউ বঙাইগাঁও আলিপুরদুয়ারের মাজত বিশেষ রেল, আজি বিয়লি 5:50 নিউ বঙাইগাঁওয়ের আলিপুরদুয়ারল উভতিব রেলখন।
আৰু এনেদৰে এডিআৰ পৰীক্ষাৰ বাবে ছখনকৈ বিশেষ ৰেলৰ ব্যৱস্থা কৰা হৈছে যিসমূহ ৰেল কালিৰ দিনটোত চলাচল কৰিছিল আৰু আজি বিয়লি ভাগলৈ তিনি বজাৰ পিছতেই সেই ৰেলখনতেই উভতিব পাৰিব পৰীক্ষাৰ্থীসকল ঘৰমুৱা হ'ব পাৰিব আৰু সেইবাবে সেই সুবিধাৰ বাবেই এডিআৰ পৰীক্ষাৰ পৰীক্ষাৰ্থীসকলৰ সুবিধাৰ বাবে ছখন বিশেষ ৰেলৰ ব্যৱস্থা কৰা হৈছে আৰু ইতিমধ্যেই ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰীক্ষা কেন্দ্ৰসমূহৰ বাহিৰৰ কি পৰিৱেশে আমি আপোনালোকক দেখুৱাই আছোঁ যে এইবাৰ নতুন এছ অ' পি অনুসৰি কেনেধৰণে পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব পৰীক্ষাৰ্থীসকল সেই গাইডলাইনছ দিয়াৰ পিছতেই এতিয়া এনেধৰণে পৰীক্ষা অনুষ্ঠিত হ'বলৈ গৈ আছে এডিআৰ 2.0 মঙলদৈটো দেখিবলৈ পোৱা গ'ল যে এনেধৰণে এতিয়া কটকটীয়া নিৰাপত্তাৰ বেচনীৰ মাজত পৰীক্ষা কেন্দ্ৰসমূহলৈ পৰীক্ষাৰ্থীসকল সোমাবলৈ দিয়া হৈছে নিশ্চিত তালাচী ব্যৱস্থা চলোৱা হৈছে নৱজ্যোতি মহন্তৰাক ৰিপৰ্ট আগবঢ়াই লৈছোঁ নিশ্চয়কৈ এডিআৰ পৰীক্ষাৰ দৰং জিলাতো একৈশটা চেণ্টাৰত অনুষ্ঠিত হৈছে আৰু মই উপস্থিত আছোঁ মঙলে মহাবিদ্যালয়ৰ যি পৰীক্ষা কেন্দ্ৰৰ সন্মুখত আৰু এই পৰীক্ষা কেন্দ্ৰৰ সন্মুখত দেখিবলৈ পোৱা গৈছে যি পৰীক্ষাৰ্থীসকলে এই ধৰণে শাৰী পাতি প্ৰৱেশ কৰিছে এয়া মঙলে মহাবিদ্যালয়ৰ সন্মুখৰ দৃশ্য আৰু মঙলে মহাবিদ্যালয়ৰ সন্মুখত আচলতে পৰীক্ষাৰ্থীসকলে এই ধৰণে শাৰী পাতিছে আৰু পৰীক্ষাৰ্থীসকলক দেখিবলৈ পোৱা গৈছে আচলতে তন্ন তন্নকৈ পৰীক্ষা কৰিছে প্ৰৱেশ কৰাৰ প্ৰাকখনত আগমুহূৰ্তত দেখিবলৈ পোৱা গৈছে যে তন্ন তন্নকৈ পৰীক্ষা কৰিছে যাতে কোনো সামগ্ৰী তেওঁলোকে লৈ যাব নোৱাৰে আৰু এয়া দেখুৱাইছোঁ মঙলে মহাবিদ্যালয়ৰ দৃশ্য মঙলে মহাবিদ্যালয়ৰ এইধৰণে শাৰী পাতি শিক্ষাৰ্থীসকলে প্ৰৱেশ কৰিছে লগতে তেওঁলোকক তন্ন তন্নকৈ পৰীক্ষা কৰিছে আচলতে পানী নসৰকা নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে প্ৰতিটো পৰীক্ষা কেন্দ্ৰৰ সন্মুখত আৰু মঙলে মহাবিদ্যালয়তো এই একেই পৰিৱেশ দেখিবলৈ পোৱা গৈছে আমি পৰীক্ষাৰ্থীসকল আছে কথাবলৈ চেষ্টা কৰিম যিহেতু ক'ৰ পৰা মই চিপাজাৰ হলবাম হয় কি হয় চাওঁ বাৰু ভালে হ'ব লাগে মই ইয়াতে পাই ব্লক চকৰ হয় আশা এতিয়া কি আৰু পাম বুলি আশা কৰিছোঁ আৰু হয় আৰু আছে ক'ৰ পৰা খাৰবেটীয়ে কেনেকুৱা আশা চাওঁ কি হয় আছে আছে এয়া দেখুৱাই যাম পৰীক্ষাৰ্থীসকল ইতিমধ্যে পৰীক্ষা কেন্দ্ৰত প্ৰৱেশ কৰিছে হয় পৰীক্ষা দিব আহিছোঁ ভালে প্ৰিপেৰেশ্যন কৰি আহিছোঁ বাকীখিনি চাওঁ আৰু ভগৱানৰ হাতত আৰু হয় ভাল লাগে এইধৰণে আচলতে মঙলে মহাবিদ্যালয়ত মঙলে মহাবিদ্যালয়ত আচলতে বিশেষকৈ মেল কেণ্ডিডেট দিয়া হৈছে যিসকল মেল কেণ্ডিডেট ইয়াতে পৰীক্ষা কেন্দ্ৰত ব্যৱস্থা কৰা হৈছে যিহেতু মঙলদৈ লগতে দৰঙৰ যি পৰীক্ষা কেন্দ্ৰসমূহৰ ভিতৰত একৈশটা কেন্দ্ৰ আছে এই একৈশটা কেন্দ্ৰত কিছু কেন্দ্ৰত যদি আচলতে মেল কেণ্ডিডেট আৰু কিছু কেন্দ্ৰত ফিমেল কেণ্ডিডেট আছে কি ভালে আশা কৰিছোঁ বাৰু বৰ্তমান ঠিকে চলিছে মোটামুটি বেয়া নহয় প্ৰিপেৰেশ্যনটো ভালে ধৰক কি হয় বাৰু ভিতৰত যাইছোঁ ঠিক আছে ক'ৰ পৰা শিৱাজাৰ বিজুলীবাৰীৰ পৰা আগতে পৰীক্ষাত অৱতীৰ্ণ হৈছিল হৈছে যোৱা 15 তাৰিখে হৈছিলোঁ আজি হ'ম আৰু অৱতীৰ্ণ হৈছিল নে হৈছিল অভিজ্ঞতা আছে বাৰু পৰীক্ষা দিলোঁ 4-5 বাৰমান দিলোঁ হয় হয় আৰু এনেদৰে এতিয়া সকলো অগ্ৰসৰ হৈছে ৰাজ্যৰ সৰ্ববৃহৎ নিযুক্তি পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ খবৰ আমি পৰৱৰ্তী সময়তো অব্যাহত ৰাখিম কিন্তু এই বাতৰি বাতৰিতে বিদায় লৈছোঁ নমস্কাৰ আরে ভাই এনেই নাম্বার ওয়ান কন্ট্রাক্টর হয়েছো নাকি সরু কালের প্রায় ব্যবসায় করে আছো সর্বোত্তম টিএমটি এইটো মাইথন স্টিল নহয় সস্তা হয় বস স্ট্রং মানে মাইথন স্টিল ঠিক